Namaskar. Duta Hongbadar Hoite, Studio Mapapuri. Dipavoli Prakhyonot, Rajya Sarkar Kormosarilo, Hu Khobor. Rajya Sarkar Kormosari, Morogia Banos Briti, Rajya Sarkar Kormosari, Die, Tini Hotang Hobriti. Tepono Hotang Hole, Briti Pale, Sarkari Kormosari Die, Purbe Ponsasotang Hosil, Rajya Sarkar Kormosari Die, July Prakajokori Huakoi, Die Briti, December Prak Kormosari Pabo, Bortito Die. Rajik Kormosari Pabo, Sarimahor Bokia Ton, Sarita Kistit, Kormosari Diahobo, Sarimahor Bokia, Kento Kormosari, Homoporcher, Hole, Rajik Kormosari Di, Kailo Rajo, Sorkar Kormosari, Pabo Dormo, Hiber, Dipavoli Babe, Agotiako, Dormo Hadiar Hitanto Zibonto Rahpota Committee, Postis Hazar Kotoka, Kuhona, Pride to Hizar Rah Committee, Lafkurbo, Postis Hazar Kotoka, Rah Patibole, Prohonok Dibonalage, Onomotimasu. Reliance of Hote MOU Koribo, Rajya Sarkare, Green Oil, Green Energy, Babe Reliance or MOU, Deobare Cabinet Boitokor on Totekota Kukona, with Committee Doctor Himonto Visohorma. February Kukona Hobo, Ediari Falafel, February Kukona Hobo, Tritio Sotutoborgor, Poricar Falafel, Dome Dia Hobo, Ediari Nizuki, Notunko, Arupundora Hazar Sakori, Big Gap on Dia Hobo, Deobare Cabinet or on Totekota Kukona, with Committee Doctor Himonto Visohorma. Rotan Montula, Hunabatus of Potrolika, but in November, Pran, non November, Rajot on Sitohoba, Paha Gorop Hopta, Ohomia Paha, Trupoti Pahar, Sukriti Puar, Babe, Aizon Hobo, Paha Gorop Hopta, Paha Gorop Hopta, Hadlikahobo, Rotan Montula Potro Olympian joint at Aludarle, Cabinet of Honman, DSP Pot Palais Olympian, Archer joint at Aludare, Olympian joint at Aludarle, Himonto Biso Horma, Cabinet Agrohai, Ohom Aruku, Parukutikokor Bot. Rajya Sarkarar Cabinet or Sabagisar Shromik Kormosari Babe Bhal Khobor Etiar Pra Protigoraki Sabagisar Shromik Kormosari Thakibo PF or Subidha Jitu Purbe 15000 Tokar Tolot Labh Kora Shromik Kormosari Nasil PF or Subidha EDRR Chotutho Borgor Porikha Deobare Pua 9 Bajar Pra Pua 11:30 Bajale Onusthito Hoy Prothom Tu Porikha Duporia 1:30 Bajar Pra Bioli 4 Bajale Hoy Ditiyo Tu Porikha Rajyor 1484 Ta Kendrot Onusthito Hoy Nijukti Porikha চতুর্থ বর্গ পরীক্ষাত অবতীর্ণ হৈছে 1329132 গৰাকী প্ৰাৰ্থী 42টা বিভাগত 5023টা পদৰ বাবে অনুষ্ঠিত হৈছে চতুর্থ বর্গ পৰীক্ষা পৰীক্ষা কেন্দ্ৰসমূহত গঢ়ি তোলা হয় কটকটীয়া নিৰাপত্তা ব্যৱস্থা দেওবাৰে পোৱাৰে পৰা পৰীক্ষা কেন্দ্ৰসমূহৰ বাহিৰত পৰীক্ষাৰ্থীৰ ভিৰ চতুর্থ বর্গ পৰীক্ষাৰ বাবে কৰ্তন ইন্টাৰনেট সেৱা দেওবাৰে পুৱা 8:30 বজাৰ পৰা 4 বজালৈ কৰ্তন কৰা হয় ইন্টাৰনেট অন্যান্য প্ৰান্তৰ লগতে শিবহাগৰতো এডিআৰৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা নিয়াৰিকৈ অনুষ্ঠিত কৰিছে আৰক্ষী প্ৰশাসনে শিবহাগৰ জিলাৰ মুঠ 72টা কেন্দ্ৰত অনুষ্ঠিত হয় এডিআৰৰ চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা দেওবাৰে পৰীক্ষাৰ বাবে কৰ্তন কৰা হয় ইন্টাৰনেট সেৱা এডিআৰৰ চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ বাবে গোসাই গাঁৱৰ সেন্ট এন্টনি হাই স্কুলৰ পৰীক্ষাৰ্থীৰ ভিৰ পৰীক্ষা কেন্দ্ৰৰ বাহিৰত আৰক্ষী অৰ্ধসামৰিক বাহিনীয়ে তন্নতন্নকৈ পৰীক্ষা কৰে পৰীক্ষাৰ্থীসকলক গোসাইগাঁও মহাবিদ্যালয় পরীক্ষা কেন্দ্রৰ বাহিৰত একাংশ শিক্ষিত যুৱকৰ ব্যতিক্ৰমী পদক্ষেপ পৰীক্ষাৰ্থী দুচকীয়া চাৰিচকীয়া বাহন ৰখাৰ বাবে যুৱকসকলে বনাইছে অস্থায়ী কাৰ পার্কিং 20-50 টকাৰ বিনিময়ত নিজৰ জিম্মাত ৰাখিছে বাহনসমূহ ৰাজ্যৰ আন জিলাৰ লগতে কোকৰাঝাৰত অনুষ্ঠিত হয় এডিআৰৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা দেওবাৰে পোৱাৰে পৰা পৰীক্ষা কেন্দ্ৰসমূহত দেখা গৈছে চাকৰি প্ৰত্যাশীৰ দীঘলীয়া শাৰী পৰীক্ষা কেন্দ্ৰসমূহত কটকটীয়া নিৰাপত্তা ব্যৱস্থা দৰঙৰ 44টা কেন্দ্ৰত অনুষ্ঠিত হয় এডিআৰি পৰীক্ষা দেওবাৰে পিছবেলা 25টা কেন্দ্ৰত অনুষ্ঠিত হৈছে পৰীক্ষা দেওবাৰে আগবেলা এডিআৰি পৰীক্ষা 30000 এজন পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে পাছবেলা 21300 পৰীক্ষাৰ্থী অৱতীৰ্ণ হয় এডিআৰি পৰীক্ষাত মঙ্গলদৈ নগৰ বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয় পৰীক্ষা কেন্দ্ৰ সন্মুখত ব্যতিক্ৰমী দৃশ্য এডিআৰি পৰীক্ষা দিবলৈ আহি নিজৰ সামগ্ৰী লৈ বিমুৰত পৰা পৰীক্ষাৰ্থীসকলৰ পৰা মাত্ৰ 20 টকাৰ বিনিময়ত সামগ্ৰীসমূহ ৰখাৰ সুবিধা কৰি দিছে হাল দম্পতীয়ে কুলাতে মহিয়া কিহুলো এডিআৰি পৰীক্ষা দিবলৈ আহিলে গৰাকী পৰীক্ষাৰ্থী মঙ্গলদৈ মহাবিদ্যালয় পৰীক্ষা কেন্দ্ৰত দেখিবলৈ পোৱা গলে দৃশ্য অভিভাৱকৰ কুলাত কেছুৱাটি দি পৰীক্ষা দিলে মাত্ৰে কুনিপুৰ জিলাৰ 86টা কেন্দ্ৰত দেওবাৰে আগবেলা অনুষ্ঠিত হৈছে এডিআৰি পৰীক্ষা দেওবাৰে চতুৰ্থ বৰ্গৰ পৰীক্ষাত 41111 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে ঠিক একেদৰে পিছবেলা জিলাখনৰ 41টা কেন্দ্ৰত 26663 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ব ডিব্ৰুগড়ত দুৰ্ঘটনাত এডিআৰি পৰীক্ষাৰ্থীৰ মৃত্যু চতুৰ্থ বৰ্গৰ পৰীক্ষা দিবলৈ আহি মৃত্যু হয় এজন যুৱকৰ দুৰ্ঘটনাত মিলন গগৈ নামৰ পৰীক্ষাৰ্থী গৰাকীৰ মৃত্যু মৃত মিলন গগৈৰ ঘৰ টিংখাঙৰ ৰাইডঙিয়া ঠাকুৰধান বজাৰৰ সমীপত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনাটো
চতুর্থ বর্গৰ চাকৰিত বিএ এমএ পাঠি ভিৰ বিএ এমএ পাছ কৰা পাঠি বহিল অষ্টম দশম শ্ৰেণীৰ অৰ্হতাৰ পৰীক্ষা দেওবাৰে চতুর্থ বর্গৰ পৰীক্ষা দিবলৈ অহাই সকল পাঠি বহুজনে বহিছে তৃতীয় বর্গৰ পৰীক্ষাত ট্ৰেডিং কাণ্ডৰ ক্ষিপ্ৰ তদন্ত চিবিআই বিখাল সুমিত আৰ্কিকক জব্দ কৰা সামগ্ৰী সমচিললৈ চিবিআই ডিব্ৰুগড় আৰক্ষীয়ে জব্দ কৰিছিল বিখাল সুমিত আৰ্কিকৰ সামগ্ৰী আন অভিযুক্তৰো সামগ্ৰী জব্দ কৰিছিল ডিব্ৰুগড় আৰক্ষীয়ে ট্ৰেডিং কাণ্ডৰ অভিযুক্তৰ সামগ্ৰী লৈ গুৱাহাটীলৈ আহিছে চিবিআইৰ দল এটিএম লুটিবলৈ আহি মহানগৰ আৰক্ষী জালৰ ছয় কুইক খাত চোৰ বঙালমৰাৰ পৰা চেভ্ৰলেট বাহনেৰে আহি এটিএম লুটৰ পৰিকল্পনা ৰচিছিল ছয় চোৰে তৃতীয় চোৰকেইটা ৰাজীৱুল ইছলাম নিজামুদ্দিন জুলফিকৰ আলী ভুট্টো শ্বহীদুল ইছলাম মিজানুৰ ৰহমান আৰু মফিকুল ইছলাম তেজপুৰৰ এখন লজ আৰু এবিচিৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ছয় যুৱকক ধৃত ছয় যুৱকৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰে এখন নথিবিহীন চেভ্ৰলেট বাহন এই বাহনখনৰ জৰিয়তে পূৰ্বেও সংঘটিত কৰিছিল এটিএম চুৰিৰ ঘটনা জোৱাৰ আড্ডাস্থলীলৈ পৰিণত হৈছে ধুবুৰী এই চহৰখনৰ পাৰ্শ্বৱৰ্তী একাংশ দুৰ্গম অঞ্চলত এফালে নাও খেল প্ৰতিযোগিতাৰ গইনালৈ জোৱাৰ আড্ডা বহাৰ অভিযোগ উঠিছে আনকি কালী পূজাৰ গইনালৈ চহৰখনৰ ঠায়ে ঠায়ে জোৱাৰ আড্ডা আৰম্ভ হোৱাৰো অভিযোগ মহানগৰীত সুৰাপাই ভয়ংকৰ কাণ্ড শনিবাৰে নিশা মন্দিৰৰ সমীপত সুৰাপান কৰিবলৈ বাধা দিয়াৰ বাবে উদণ্ড যুৱকৰ দলে জ্বলাই দিলে পদপথৰ দোকান ভাঙি চুৰমাৰ কৰিলে কেইবাখনো পদপথৰ দোকান ছয় মাইলৰ উৰণ সেতুৰ সমীপত সংঘটিত হৈছে ভয়ংকৰ ঘটনা ছয় মাইলৰ একাংশ ব্যৱসায়ীৰ ওপৰত তাণ্ডৱ চলালে একাংশ উদণ্ড সুৰাপায়ীয়ে গ্ৰাহক আৰু ৰাইজৰ উপস্থিতিত এফালৰ পৰা কেইবাখনো দোকান চূৰ্ণ বিচূৰ্ণ কৰাৰ লগতে জ্বলাই দিলে আন এখন দোকান কেৱল ইমানেই নহয় গুণ্ডা বাহিনীৰ আক্ৰমণত আহত হৈছে কেইবাজনো ব্যৱসায়ী উৰণ সেতুৰ তলত থকা এটা মন্দিৰত সুৰা সেৱনক কেন্দ্ৰ কৰি সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা উদণ্ড যুৱকৰ দলটোৱে মন্দিৰৰ সমীপতে সেৱন কৰিছিল সুৰা এগৰাকী প্ৰত্যক্ষদৰ্শী মহিলাই বাধা প্ৰদান কৰাত উদণ্ড যুৱকৰ দলটোৱে সংঘটিত কৰে ভয়ংকৰ কাণ্ড জাগিৰোডত কৰ্তব্যৰত আৰক্ষীক আক্ৰমণ কৰে দুৰ্বৃত্তই কৰ্তব্যৰত অৱস্থাত জাগিৰোডৰ দুজন যান বাহন শাখাৰ আৰক্ষীক আক্ৰমণ কৰে দুৰ্বৃত্তই শনিবাৰে নিশা সংঘটিত হৈছে এই ঘটনা দুৰ্বৃত্তৰ আক্ৰমণত আহত হৈছে যান বাহন শাখাৰ দুই আৰক্ষী দীপেন নাথ আৰু এমদাদুল হক জাগিৰোডৰ ভকত গাঁৱত এখন কলা ৰঙৰ স্কৰ্পিঅ'ত অহা দুৰ্বৃত্তই চলাইছিল আক্ৰমণ গাড়ীখনত চাৰিজন দুৰ্বৃত্ত আছিল বৰ্তমানলৈকে জাগিৰোড আৰক্ষীয়ে এজনো দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰিব পৰা নাই লামডিং ৰেলৱে ষ্টেচনত পিষ্টলসহ এগৰাকী মহিলা আৰু দুজন লোকক গ্ৰেপ্তাৰ কৰা হৈছে নামনি মোৱা 15604 ইণ্টাৰচিটি ৰেলৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আটাইকেইজনক লোককেইজনৰ পৰা উদ্ধাৰ কৰা হৈছে এটা 9mm পিষ্টল আৰু 5 জাই গুলী লামডিঙত ৰেল আৰক্ষীৰ অভিযানত উদ্ধাৰ পিষ্টলসহ গুলী ডিমাপুৰৰ পৰা গুৱাহাটীলৈ পিষ্টলটো নিয়াৰ বাবে পৰিকল্পনা কৰিছিল গ্ৰেপ্তাৰ কৰা লোককেইজন সুদীপ মালাকাৰ ডিমাপুৰৰ লিখামলা ঢুং আৰু এগৰাকী যুৱতী মহানগৰীৰ চোৰৰ টিকেল খিলনি ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে লুটি নিলে 20 লাখ টকাৰ সোণৰ গহনা আৰু নগদ ধন পাঞ্জাবাৰী লিম এনক্লেভৰ ব্লক এৰ প্ৰথম মহলাত সংঘটিত হৈছে লুটপাটৰ ঘটনা ৰাস উদযাপন কমিটীসমূহলৈ 25,000 টকাকৈ অনুদান আগবঢ়াব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ পাছতে উৎফুল্লিত হৈ পৰিছে ৰাস কমিটীসমূহ দেওবাৰে মুখ্যমন্ত্ৰীৰ এই ঘোষণাক আদৰণি জনাইছে শিৱসাগৰ বেতবাৰীৰ আঞ্চলিক শ্ৰী শ্ৰী শংকৰদেৱ কৃষ্টি বিকাশ সমিতিয়ে ধুবুৰী টিপকাই নদীত সংঘটিত নাও দুৰ্ঘটনাত এটি শিশুৰ মৃত্যু দেওবাৰে পুৱা চলা অভিযানত এটি 3 বছৰীয়া কন্যা শিশুৰ মৃতদেহ উদ্ধাৰ পুৱাৰ ভাগত নূৰ আখতাৰ নামৰ শিশুটিৰ মৃতদেহ উদ্ধাৰ শনিবাৰে নিশাৰ পৰা নিৰুদ্দেশ হৈ আছিল নূৰ আখতাৰ নামৰ শিশুটি শনিবাৰে নিশা দুৰ্ঘটনাত পতিত হৈছিল বিবাহ যাত্ৰী কঢ়িওৱা নাওখন দুখন যন্ত্ৰচালিত নাৱৰ মাজত হৈছিল মুখামুখি সংঘৰ্ষ নাওখন আছিল 34গৰাকী বিবাহ যাত্ৰী 33গৰাকীক নদীৰ বুকুৰ পৰা সুকলমে উদ্ধাৰ কৰা হৈছে শিলচৰৰ ডায়েগনষ্টিক চেণ্টাৰৰ বিৰুদ্ধে ৰোগীক ভুল ৰিপৰ্ট দিয়াৰ অভিযোগ ৰোগীৰ পৰিয়ালে মালিক আৰু চিকিৎসকৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ ডায়েগনষ্টিক চেণ্টাৰটোত কৰা পৰীক্ষাৰ অন্তত এগৰাকী ৰোগীৰ দেহত ষ্টোন ধৰা পৰে কিন্তু আন ঠাইত কৰা পৰীক্ষাৰ অন্তত সেই ৰিপৰ্ট ভুল প্ৰমাণিত হয় কামপুৰৰ লুটুমাৰীত ভয়ংকৰ অগ্নিকাণ্ড শনিবাৰে নিশা অগ্নিকাণ্ডত আছিফ আহমেদ আৰু ছাদিকুল ইছলামৰ দুখনকৈ দোকান জ্বলি ভস্মীভূত হয় অগ্নিকাণ্ডত প্ৰায় 5 লক্ষাধিক টকাৰ সা সম্পত্তি ক্ষতিগ্ৰস্ত হয় উত্তৰ অসমৰ ৰাইজৰ বাবে সুখবৰ গহপুৰৰ পৰা কোলাজানলৈ 2027 বৰ্ষৰ ভিতৰত নিৰ্মাণ আৰম্ভ হ'ব 4 লেন যুক্ত পথ অহা ছমাহৰ ভিতৰত পুনৰ যাতায়াত সুচল হৈ উঠিব ধেমাজিৰ কোলাজানৰ পৰা ডিব্ৰুগড়ৰ চুকা ফাটিনিয়ালি সংযোগী 15নং ৰাষ্ট্ৰীয় ঘাইপথটো গৰা খহনীয়াৰ কবলত গহপুৰৰ দক্ষিণ অঞ্চল ব্ৰহ্মপুত্ৰৰ খুঁটি লিমাৰঘাট নদীৰ খহনীয়াৰ ফলত ৰাওনামুখ পঞ্চায়তৰ বহুলোকে ঘৰ হেৰুৱাইছে ঘৰ মাটি চৰকাৰৰ খহনীয়া প্ৰতিৰোধৰ বাবে আবেদন জনাইছে যদিও কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ
বছৰৰ ছটা মাহে কৃত্রিম বানত বুৰ গৈ থাকে উত্তৰ গুৱাহাটীৰ বহু অঞ্চল এই সন্দৰ্ভত কৃত্রিম বানত আবদ্ধ লোকসকলে বহু আবেদন নিবেদন কৰাৰ পাছতো কামৰূপ জিলা প্ৰশাসন কিম্বা উত্তৰ গুৱাহাটী পৌৰসভাই গুৰুত্ব নিদিয়া আৰম্ভিছে নুমলীগড়ত বন্য হস্ত্ৰ উপদ্ৰৱ অব্যাহত নুমলীগড়ৰ গুটিবাৰী অঞ্চলৰ এখন চাহ বাগিচাৰ মাজত দুই গজৰাজে জুচ কৰাৰ নান্দনিক দৃশ্য প্ৰত্যক্ষদৰ্শী কেমেৰাত বন্দী গজৰাজৰ এই জুচ চাবলৈ বহু লোকে অঞ্চলটোত ভিৰ কৰিছে কলিয়াবৰত অব্যাহত বাঘৰ আতংক হাতীমৰাত দুটাকৈ ঢেকীয়াপতীয়া বাঘৰ বিচৰণ বাঘে নিধন কৰিলে এটা ছাগলী হাতীমৰাৰ ব্ৰহ্মপুত্ৰৰ চাপৰিত অৱস্থান কৰি আছে বাঘটোৱে হাতীমৰা পাহাৰৰ হাবিত অৱস্থান আনটো বাঘৰ শনিবাৰৰ পৰা দুদিনীয়াকৈ কলিয়াবৰৰ নিজ চিলাবন্ধাত অনুষ্ঠিত হৈছে মহাপালনা মহোৎসৱ এখৰণ ভাগৱতী সমাজৰ প্ৰতিষ্ঠাতা আচাৰ্য শ্ৰী শ্ৰী ইলাৰাম দাস বাপ ঈশ্বৰ তিৰুভাৱ তিথি উপলক্ষে উদযাপন কৰা হৈছে মহাপালনা মহোৎসৱ শিৱসাগৰৰ ঢিতাই পুখুৰীত ৰাইজৰ সহযোগত ছটাকৈ নামঘৰত আয়োজন কৰা হৈছে সদৌ অসম ভাওনা সমাৰোহ ২৪ অক্টোবৰৰ পৰা ৩০ অক্টোবৰলৈকে অনুষ্ঠিত এই সমাৰোহত সাতদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে মহানগৰী খানাপাৰাস্থিত পদাধিকাৰী মহাবিদ্যালয় প্ৰেক্ষাগৃহত সম্বৰ্ধনা অনুষ্ঠান গোৱাত অনুষ্ঠিত ২৪ সংখ্যক ৰাষ্ট্ৰীয় পেৰা সাঁতোৰ খেলত অসমৰ ৫জন খেলুৱৈয়ে ৯টা পদক অৰ্জন কৰাৰ বাবে অসম পেৰা অলিম্পিক সন্থাই সম্বৰ্ধনা জ্ঞাপন কৰে চলিত বৰ্ষৰ ১৫ নৱেম্বৰত মুক্তি লাভ কৰিব অভিমন্যুৰ নামৰ ছবিখনে বাস্তৱ পটভূমিৰ আধাৰত নিৰ্মিত নতুন অসমীয়া কথা ছবি অভিমন্যুৰ প্ৰযোজনা শব্দম এণ্টাৰটেইনমেণ্টৰ হৈ মতলেব উদ্দিন আহমেদৰ সহ প্ৰযোজনা ছবিহা শব্দম আৰু কাৰ্যবাহী প্ৰযোজনা দেৱজিৎ মজুমদাৰ গোৱালপাৰা জিলাৰ জলেশ্বৰত ইলিছ মাছৰ উজান উভৈ নদী হৈ পৰিছে জলেশ্বৰৰ মাছৰ বজাৰত ইলিছ মাছ জলেশ্বৰ বজাৰত পানীৰ দৰত বিক্ৰী হৈছে ইলিছ মাছ ৩০০-৪০০ টকাত বিক্ৰী হৈছে প্ৰতি কিলো ইলিছ মাছ টামাৰহাটৰ মেধাৱী ছাত্ৰ মহম্মদ আবু হাছমিউ দুজাৰ সফলতা ধুবুৰী জিলাৰ টামাৰহাটৰ হৰিপুৰ গাঁৱৰ মহম্মদ আবু হাছমিউ দুজাই ২০২৪ চনৰ নেশ্যনেল ডিফেন্স একাডেমী পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা অঞ্চলত লেহু নাম কঢ়িয়াই আনিছে সংগীতাচাৰ্য লক্ষ্মীৰাম বৰুৱা সদনত অসম সাহিত্য সভাৰ উদ্যোগত উদযাপন কৰা হয় ধ্ৰুপদী ভাষাৰ দিন এই অনুষ্ঠানত অসম সাহিত্য সভাৰ বিভিন্ন জিলাৰ প্ৰতিনিধি তথা কেন্দ্ৰীয় সমিতিৰ বিষয়ববীয়াসকলে অংশগ্ৰহণ কৰি আহিছে মেজিক কুকৰ নতুন নুডলছ মুকলি হোটেল বিবান্তাত মুকলি কৰা হৈছে মেজিক কুকৰ নতুন নুডলছ এই নতুন নুডলছ বিধে দীপাৱলীৰ সময়ত খাদ্যৰক্ষীসকলক নতুন সোৱাদ দিব এই অনুষ্ঠানত মেজিক কুকৰ ভোট জলকীয়া নামৰ এটি পেকেটো মুকলি কৰা হৈছে কৃষ্ণগুৰু আধ্যাত্মিক যুৱ সমাজৰ দ্বিবাৰ্ষিক অধিৱেশন খানাপাৰা খেলপথাৰত ২১ সংখ্যক অধিৱেশন হৰিনামেৰে মুখৰিত অধিৱেশনস্থলী অনুষ্ঠানত অংশগ্ৰহণ কৰে ভাৰতৰ উপ ৰাষ্ট্ৰপতি জগদীপ ধনখৰ ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কাজিৰঙাত অনুষ্ঠিত সদৌ অসম ভিত্তিক দিবানৈশ ফুটবল প্ৰতিযোগিতাত বিদেশী মূলৰ খেলুৱৈৰ অংশগ্ৰহণ এই ফুটবল প্ৰতিযোগিতাত নৰ্থ ইষ্ট আলিয়াৰ দলটোৰ হৈ আইভৰী কোষ্ট দেশৰ আদামা নামৰ খেলুৱৈগৰাকীয়ে অংশগ্ৰহণ কৰে বজাৰত এতিয়া বিশাল আৰু চুমিৰ ফটকা বৰপেটাৰ বজাৰত ২৫০০ টকাত বিশাল আৰু ১৫০০ টকাত ট্ৰেডিং ফুলজাৰী উপলব্ধ পূৰ্বে লাডেন নামেৰে জনাজাত আটচবাজীৰ এইবাৰ নাম দিয়া হ'ল বিশাল ১৫০০ টকীয়া ফুলজাৰীৰ নাম সলনি কৰি নাম দিয়া হ'ল ট্ৰেডিং ব্যাপক কৰ ফাঁকিৰে নগাঁৱত ফটকাৰ ব্যৱসায় চলাইছে একাংশ অনা অসমীয়া ব্যৱসায়ীয়ে এই ক্ষেত্ৰত ৰহস্যজনকভাৱে নীৰৱ ভূমিকা পালন কৰিছে নগাঁও জিলা প্ৰশাসনে বজাৰত ভৰি পৰিছে বিবিধ ধৰণৰ ফটকা আটচবাজী পোহৰৰ উৎসৱ দীপাৱলী সমাগম বোকাখাটত মাটি চাকি ঝুনা বাতি আদি মাটিৰ সামগ্ৰী নিৰ্মাণত ব্যস্ত মেথেলপীসকল কিন্তু মিঠাতেলৰ মূল্য বৃদ্ধিৰ বাবে বোকাখাটৰ মেথেলপীসকল উপাৰ্জনত পেলাইছে বিৰূপ প্ৰভাৱ সমগ্ৰ ৰাজ্যৰ লগতে কলিয়াবৰতো চলিছে দীপাৱলীৰ প্ৰস্তুতি বিভিন্ন ধৰণৰ ফটকাৰ সমান্তৰালকৈ বজাৰ ভৰি পৰিছে ৰং বিৰঙী বিভিন্ন লাইটেৰে দীপাৱলীৰ উপলক্ষে বিভিন্ন সামগ্ৰীৰে ভৰি পৰিছে কলিয়াবৰৰ আমবাগান বজাৰ দীপাৱলীৰ প্ৰাক মুহূৰ্তত বজাৰত উপলব্ধ হৈছে লক্ষাধিক টকাৰ সামগ্ৰী এইবেলি দীপাৱলীৰ উপলক্ষে মীমাশ্ৰী কলিতা নামৰ মহিলাগৰাকীয়ে প্ৰস্তুত কৰিছে কেইবাটাও প্ৰকাৰৰ মমবাতি দীপাৱলী পোহৰাই তুলিবলৈ সাজু মীমাশ্ৰীয়ে ৰঙীন মমবাতিসমূহ দীপাৱলীৰ প্ৰাকক্ষণত বাক্সাৰ ৰূপহীৰ ৰাজাবিল গাঁৱৰ মৃথেলপীসকলৰ ব্যস্ততা বিগত কিছুদিনৰ পৰা বজাৰত বিক্ৰী কৰিবলৈ ৰূপহীৰ ৰাজাবিল গাঁৱৰ মৃথেলপীসকলে তৈয়াৰ কৰি উলিয়াইছে হাজাৰ হাজাৰ মাটিৰ চাকি দীপাৱলীলৈ মাজত আৰু মাত্ৰ ৩টা দিন বাকী থকা অৱস্থাত শিৱসাগৰৰ আতচবাজীৰ দোকানত দেখা গৈছে গ্ৰাহকৰ ভিৰ বিগত বৰ্ষসমূহৰ তুলনাত এইবাৰ কম প্ৰাবল্যৰ আতচবাজী বিক্ৰীতহে অধিক গুৰুত্ব দিছে ব্যৱসায়ীসকলে ৩৫ লাখ টকাৰ বাজেটেৰে কৰিমগঞ্জত জাক জমকতাৰে পালন কৰিবলৈ সাজু হৈছে কালী পূজা কৰিমগঞ্জ চহৰৰ কেইবাখনো বিগ বাজেটৰ পূজা অনুষ্ঠিত হ'ব ইয়াৰ ভিতৰত ৫খন পূজা কমিটিৰ বাজেট হৈছে ২০ লাখ টকা
করিমগঞ্জৰ আটাইতকৈ বিগ বাজেটৰ পূজাখন হৈছে করিমগঞ্জ খেল কলেজৰ খেলপথাৰত অনুষ্ঠিত হবলগীয়া ৰক্তি মাহ ক্লাবৰ পূজা প্ৰায় 35 লাখ টকাৰ বাজেটৰে আয়োজন কৰা হৈছে কালী পূজা অযোধ্যা ৰাম মন্দিৰৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে পূজাৰ মণ্ডপ Reliance Foundation অধিকা নেতা এম আম্বানীয়ে 1 লাখৰ অধিক শিশু আৰু মহিলাক বিনামূলীয়াকৈ স্বাস্থ্য পৰীক্ষা আৰু চিকিৎসাৰ প্ৰতিশ্ৰুতি দিছে Reliance Foundationে নতুন স্বাস্থ্য সেৱা পৰিকল্পনাৰ অংশ হিচাপে এই সেৱা আগবঢ়াব প্ৰতিগৰাকী ভাৰতীয় কম খৰচত বিশ্বমানৰ স্বাস্থ্য সেৱা আগবঢ়োৱাৰ উদ্দেশ্যে আৰম্ভ কৰিছে স্যার এইচ এন Reliance Foundation হস্পিটালে এই হস্পিটালখনে 10 বছৰ সম্পূৰ্ণ কৰাৰ উপলক্ষে স্বাস্থ্য সেৱা আগবঢ়োৱাৰ কথা Reliance Foundationৰ অধ্যক্ষগৰাকীয়ে ঘোষণা কৰিছে স্বাস্থ্য সেৱা পৰিকল্পনাৰ অংশ হিচাপে জন্মগতভাৱে হৃদৰোগত ভোগা 50,000 শিশুৰ বিনামূলীয়া পৰীক্ষা আৰু চিকিৎসা কৰোৱা হ'ব একেদৰে ষ্ট্ৰোন বা চাৰ্ভাইকেল কেন্সাৰৰ ৰোগত ভোগা 50,000 মহিলাৰ বিনামূলীয়া চিকিৎসা প্ৰদান কৰা হ'ব জম্মু কাশ্মীৰত ভাৰতীয় সেনা বৃহৎ সফলতা পুঞ্জত পাকিস্তানী সন্ত্ৰাসবাদী গোপন ঘাটি উদ্ধাৰ সেনাই উৎখাত কৰে সন্ত্ৰাসবাদী ঘাটিটো সেনাৰ অভিযানত ঘাটিটোৰ পৰা বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ Mumbai Bandra Street Terminal Station or 1 number platform at Podopistor ghotona hotat ekhon jatri bahir rail ohar pasote jatri hokule dora dori kore Podopistor ghotona hongotito hoy ei ghotona 9 jon lok ahoto hoise ahoto hokolok totatoy koi hospitalot bhorti korua hoise Uttar Pradeshor Kanpurot Sarima purbe nirdekhwa mohila mritode uthar jimor prokhikkhoke mohila goraki hotya korar kotha swikar arokhi khutposot puhorle ha ei ghotona somogro Uttar Pradeshote sansolor srishti koreche Denar প্রভাবত পৰিছে অসমৰ সমীপৰ জলপাইগুৰি জিলা তিস্তানৰ পাৰৰ জিলাখনত সম্প্ৰতি ডেনাৰ প্ৰভাৱত ল্যান্ডফল সৃষ্টি হৈছে ইতিমধ্যে ট্ৰাকিত কৃষকসকলে অসমতে যুদ্ধকালীন তৎপৰতাৰে শস্য চপোৱাত ব্যস্ত হৈ পৰিছে উত্তৰ প্ৰদেশৰ আমৰহাট দুৰ্লভ প্ৰজাতিৰ মৃত পেংগুলিন বা বনৰ উদ্ধাৰক লৈ সংশোধন সৃষ্টি হৈছে ইতিমধ্যে দুষ্প্ৰাপ্য প্ৰজাতিৰ বনৰ টুকছাবলৈ বিভিন্ন ঠাইৰ পৰা মানুহ ফুট গৈছে Haryana, Mohila Aroki Bas Para, Kuzar Babe, Aroki Bihila Jorimana, Haryana Para Rajasthanole Goituka Ekhon Basot, Jatra Kora, Haryana, Aroki Mohila Constable Goraki, Bhara Bisrar Babe, Mohila Aroki Goraki, Haryana Aroki Potito Kobodi, Baskon Rakhai Jorimana Bihar. Rajasthan Udoipur Thuka Boho Ghotona, Shonibare Dupore Kheti Potharot Kam Kori Bhotar Pothot Durghotona Krome, Kuat Pori Mrityu Hoy Goraki Kikuri. Kikuri Goraki Ghoror Somipor Prokando Kuatule Ki Karone Goisil, Take Loi Sansolor Srishti Hoise. Sondrozan Tini সফলতাৰ পাছত এবাৰ লক্ষ্য গগনযান আৰু চন্দ্ৰযান 4 2026 চনত গগনযান 2028 চনত গগনযান 4 পৰিকল্পনা ইছৰোৰ অধ্যক্ষ এছমনাথে সদৰি কৰিছে এই তথ্য আইকৰ পৰিষদ কৰা বনাৰ্থ ভাৰতীয় সংখ্যা 5 গুণলৈ বৃদ্ধি 2012 পৰা 13 বিত্তীয় বৰ্ষত কৰদাতাৰ সংখ্যা আছিল 44000 বিপৰীতে 23-24 বিত্তীয় বৰ্ষত কোটিপতি কৰদাতাৰ সংখ্যা 2.2 লাখলৈ বৃদ্ধি মনকি পাতো ডিজিটাল গ্রেপ্তার কেলেঙ্কারি সন্দৰ্ভত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সতৰ্কবাণী সাইবাৰ সুৰক্ষাৰ আহ্বান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইজৰাইলৰ ইৰাণ আক্ৰমণক লৈ বিশ্বজুৰি প্ৰতিক্ৰিয়া শুকুৰবাৰে নিশা ইৰাণৰ দীৰ্ঘ দূৰত্ব ভেদী ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰিছিল ইজৰাইলে ইজৰাইলক ক্ষতি কৰিবলৈ চেষ্টা কৰিলে ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব ইৰাণ কুবাৰে ইৰাণৰ কিবাটাও স্থানত মিছাইলৰে আক্ৰমণ কৰাৰ পাছত ইজৰাইলৰে সেই হকিয়নি প্ৰদান কৰে ইৰাণক পন্টপ্ৰাইছত ইজৰাইলে শান্তি বিচাৰে যদিও ইৰাণৰ পৰা অহা ভাবুকিসমূহৰ প্ৰত্যুত্তৰ দিবলৈ সাজু হৈছে ইজৰাইল ভাৰতত থকা দেশখনৰ ৰাষ্ট্ৰদূত ৰিউ বেন আজাৰে প্ৰকাশ কৰা অনুসৰি প্ৰত্যক্ষ বা পৰোক্ষভাৱে ইৰাণৰ পৰা অহা ভাবুকিসমূহ প্ৰতিৰোধ কৰিবলৈ ইজৰাইলৰ ক্ষমতা আছে ইৰাণৰ বহু লক্ষ্যত আঘাত কৰাৰ ক্ষমতা আছে ইজৰাইলৰ Israel কৰা আক্ৰমণ ইৰাণৰ ক্ষেপণাস্ত্ৰ প্ৰতিৰক্ষা ব্যৱস্থাই ৰুধ কৰিবলৈ সক্ষম নহয় কিয়নো ইৰাণৰ ড্ৰোন আৰু ক্ষেপণাস্ত্ৰ প্ৰতিৰক্ষা ব্যৱস্থাক লক্ষ্য কৰি হুকুৰবাৰে ইজৰাইলে চলাইছিল আক্ৰমণ হামাস আৰু হিজবুল্লাহৰ সৈতে ইজৰাইলৰ বিৰুদ্ধে ইৰাণে ছায়া যুদ্ধত লিপ্ত হোৱাৰ অভিযোগ ইজৰাইলৰ ৰাষ্ট্ৰদূত কৰা কেইটি পূৰ্বে 1 অক্টোবৰত ইৰাণে ইজৰাইললৈ লক্ষ্য কৰি প্ৰায় 200টা বেলিষ্টিক মিছাইল নিক্ষেপ কৰিছিল যিয়ে স্বৰূপ উদঙাই দিছিল ইৰাণৰ দৰে ৰাষ্ট্ৰ মেক্সিকোত ভয়ংকৰ দুৰ্ঘটনা এখন ট্ৰেক্টৰৰ সৈতে যাত্ৰীবাহী বাছৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাৰ পাছতে ডগ হাৱৈত বাগৰি পৰিল বাছ আৰু ট্ৰেক্টৰ দুৰ্ঘটনাত 19 জনকৈ লোকৰ মৃত্যু হোৱাৰ লগতে গুৰুতৰভাৱে আহত হৈছে আন 6 জনকৈ লোক মেক্সিকোৰ মধ্য ৰাজ্য জাকাটিকাত সংঘটিত হৈছে এই ঘটনা মুখ্যমন্ত্ৰীলৈ ধন্যবাদ জনালে মাজুলীৰ সন্মিলিত শিল্পী সমাজে প্ৰতিখন ৰাস মঞ্চলৈ 25,000 টকা আৰু পঞ্জীয়ন মাচুল ৰেহাই দিয়াৰ ঘোষণাৰ পাছতে মুখ্যমন্ত্ৰী জনালে কৃতজ্ঞতা এই ঘোষণাই ৰাস মঞ্চসমূহক অধিক উদ্যমেৰে ৰাস অনুষ্ঠিত কৰিবলৈ বুলি আশা কৰিছে সকলোৱে ৰাস সমিতিসমূহৰ লগত আলোচনাত বহা মন্ত্ৰী অনুজ বেগুলৈ ধন্যবাদ জ্ঞাপন কৰিলে সন্মিলিত শিল্পী সমাজৰ সভাপতি প্ৰভাত বৰা বুঢ়া ভকতে
নরেন্দ্র মোদী 115 সংখ্যক মন কি বাতত আজি দেশবাসীক সম্বোধন করে মন কি বাতত প্রধানমন্ত্রীগারী কেইবাটাও বিষয় উপস্থাপন করে বিশেষ আত্মনির্ভর ভারতক লৈ গুরুত্বপূর্ণ মন্তব্য করে মোদীয়ে প্রধানমন্ত্রীগারী কয় যে আত্মনির্ভরশীলতা কেবল আমার নীতিয়ে নহয় ই আমার আবেগ হয়ে পড়েছে আত্মনির্ভরশীল ভারত অভিযান এক গণ আন্দোলনলে পরিণত হয়েছে ইয়ার লগতে পুনর ভোকেল ফর লোকেলর প্রসঙ্গ উত্থাপন করে মোদীয়ে এই উৎসবের বতরত সকলকে স্বাবলম্বী ভারতের এই অভিযানক শক্তিশালী করে তোলার আহ্বান মোদী বজার করার ক্ষেত্রতো ভোকেল ফর লোকেল মন্ত্রে করার আহ্বান মোদী আমি ভারতক কেবল স্বাবলম্বী করাই নহয় আমার দেশখনক উদ্ভাবনের বিশ্বব্যাপী শক্তি কেন্দ্র হিসাবে প্রতিষ্ঠা করব লাগিব বলে মন্তব্য করে প্রধানমন্ত্রীগারী লক্ষিমপুরৰ হাৰমতীত সদৌ অসম ছাত্ৰ সন্থাৰ বিদ্যুকত অনুষ্ঠিত আৰজি বৰুৱা পৰণি স্বৰ্ণকাপ ফুটবল প্ৰতিযোগিতাৰ চূড়ান্ত খেল উদ্বোধন অনুষ্ঠানত উপস্থিত থাকে ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য তিনিদিনীয়া কাৰ্যসূচীৰে হাৰমতী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত ফুটবল খেলখনত অসমৰ মুঠ 25টা দলে যোগদান কৰে চূড়ান্ত খেলখন অনুষ্ঠিত হয় শিৱসাগৰ আৰু শোণিতপুৰ জিলাৰ মাজত চূড়ান্ত খেলত 2-1 ব্যৱধানত জয়লাভ কৰে শিৱসাগৰ জিলা ফুটবল দলে কামাখ্যা ৰেল ষ্টেচনত জব্দ হৈছে বৃহৎ পৰিমাণৰ জাল নোট রেল আরক্ষীর জালত বিহারের দুই সরবরাহকারী ধৃত মোহাম্মদ আশিক আর সাউদ আলম দুইজনের প্রায় জব্দ 23,44,500 টাকার জাল নোট গুয়াহাটির প্রায় জাল নোট নিবলে আহিছিল লোক দুজন মহানগরীর মালিগাঁওর গোশালাত ফেশন শো অসমৰ কেইবাখনো জিলাৰ যুৱক যুৱতীসকলে অংশগ্ৰহণ কৰে এই ফেশ্বন শ্ব'ত নৰ্থ ইষ্ট স্পাৰ্কলিং স্কাইৰ উদ্যোগত অনুষ্ঠিত হয় ফেশ্বন শ্ব' বিদেশ ভ্ৰমণলৈ অসম বিধানসভাৰ আঠজনীয়া দল বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ নেতৃত্বত ছিংগাপুৰ ফিলিপাইনছ আৰু অষ্ট্ৰেলিয়া ভ্ৰমণ কৰিব দলটোৱে কমনৱেলথ পাৰ্লিমেণ্টাৰী এছ'চিয়েচন চি পি এৰ বৈঠকতো অংশগ্ৰহণ কৰিব ধেমাজিৰ কাছাৰী মৈদামৰ বাকৰিত গ্ৰন্থ উৎসৱৰ আৰম্ভণি শনিবাৰৰ পৰা নদিনীয়াকৈ অনুষ্ঠিত হৈছে গ্ৰন্থ উৎসৱ ধেমাজি গ্ৰন্থ উৎসৱত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ 60খন কবি পণিয়ে অংশগ্ৰহণ কৰে জাজৰী উচ্চতৰ মাধ্যমিক আদৰ্শ বিদ্যালয়ত উখল মাখল পৰিৱেশ প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সমাৰোহ উপলক্ষে বিশাল সাংস্কৃতিক শোভাযাত্ৰা অনুষ্ঠিত হয় শোভাযাত্ৰাত অংশগ্ৰহণ কৰে জনপ্ৰিয় অভিনেতা মোহন খ্যাত দেৱজ্যোতি কেৱলে মহানগৰী খানাপাৰাৰ গণেশ মন্দিৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সোণালী জয়ন্তী উদযাপন শনিবাৰৰে পৰা তিনিদিনীয়া কাৰ্যসূচী প্ৰথম দিনা উলিওৱা হ'ল বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা 1972 চনতে স্থাপন হৈছিল বিদ্যালয়খন হাজোৰ টকৰা দিয়া যুৱ সমাজৰ বিদ্যুগত শনি পূজা শনি পূজা শুনিয়ে বেলি ভৰি দিলে 28 সংখ্যক বৰ্ষত হাজোৰ ভিন্ন প্ৰান্তৰ ভক্তসকলে আহি ভিৰ কৰে পূজাস্থলীত দীপাৱলী আৰু ধনতেৰছ উপলক্ষে উলুবাৰী ডাটা মেচিনে দিছে বিশেষ অফাৰ 29 তাৰিখে ধনতেৰছ উপলক্ষে পুৱা 8 বজাৰ পৰা খোলা থাকিব ডাটা মেচিন টংলা জয়ৰংগম ৰাষ্ট্ৰীয় নাট সমাৰোহ 24 অক্টোবৰৰ পৰা 4-দিনীয়া সমাৰোহ নাট সমাৰোহত অসমৰ কেইবাটাও দলৰ লগতে অৰুণাচলৰ নাট্য দলেও অংশগ্ৰহণ কৰে মহন্দ ইউথ ক্লাবৰ দুৰ্গোৎসৱৰ বঁটা বিতৰণ দৰং জিলাৰ 3খন পূজা কমিটিলৈ পূজা মণ্ডপৰ শ্ৰেষ্ঠতৰ পুৰস্কাৰ জিলা আয়ুক্ত পৰাকুমাৰ কাকতিয়ে প্ৰদান কৰে বঁটাসমূহ মহানগৰী পাঞ্জাবাৰীস্থিত শ্ৰীমন্ত শংকৰদেৱ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাগৃহত ষ্টেট বেংক অফ ইণ্ডিয়া ষ্টাফ এছ'চিয়েচনৰ একাদশ নিৰ্বাহী সন্মিলন কালি অনুষ্ঠিত হৈ যায় উত্তৰ পূৰ্বাঞ্চলৰ বাহিৰেও 7খন ৰাজ্যৰ 7টা চাৰ্কলৰ সদস্যসকলে অংশগ্ৰহণ কৰে এই সন্মিলনত বাইহাটা চাৰিআলিত পথৰ আধাৰশিলা স্থাপন বাইহাটা চাৰিআলিত নগাঁও বাইপাছৰ পৰা পুলিচ পইণ্ট হৈ পিয়লিখাটা বাইপাছলৈ নতুনকৈ নিৰ্মাণ কৰিবলৈ ওলোৱা পথৰ আধাৰশিলা স্থাপন কাৰ্যসূচীত অংশগ্ৰহণ কৰে বিধায়ক দিগন্ত কলিতাই ইয়াৰে সৈতে দুটা সংবাদৰ বাবে বিদায় লৈছো নমস্কাৰ।